Hello friends, মই প্রিয়াঙ্কি বৰাই মোৰ নতুন চেনেললৈ সকলোকে স্বাগতম জনাইছো। আজি মই খুব কম সময়ৰ ভিতৰত চিকেন পকৰা কেনেদৰে বনাব পাৰি দেখুৱাম। সো আহক ভিডিঅটো আৰম্ভ কৰো। চিকেনখিনি আপোনালোকে মিডিয়াম সাইজত কাটি লব বা আপোনালোকে মাংখৰ দোকানতো কটাই লব পাৰে আৰু চিকেনখিনি বোনলেছ হলে বেছি ভাল হয়। এতিয়া আপোনালোকে মাংখখিনি এন্ডৰে ভালকে ধুই লব আৰু মাংখখিনি ধুই পানী নহুৱাকৈ এটা পাত্ৰত টুকি দিব। মাংখখিনি চাব যাতে কোনো পানী ৰৈ নাযায়। এতিয়া আমাক লাগিব জলকীয়া, আদা, নহৰু, পিয়াজ। এখিনি আমি একেলগতে গ্ৰাইণ্ডাৰ দি এটা পেষ্ট তৈয়াৰ কৰিম। এতিয়া আপোনালোকে পেষ্টখিনি চক আমাৰ তৈয়াৰ হৈ গৈছে কিমান সুন্দৰকৈ। আপোনালোকেও এনেদৰে কৰি ল'ব। এতিয়া মই এই পেষ্টখিনি মাংখখিনিৰ ওপৰত দিম। আপোনালোকেও মাংখৰ জোখ অনুপাতে পেষ্টখিনি দি ল'ব। ঠিক একেদৰে আপোনালোকে বাকীখিনি বস্তু মাংখৰ জোখ অনুপাতে দি যাব। এতিয়া মই দিছোঁ ইয়াত দৈ। দৈ দিছোঁ মই দুচামুচ। এতিয়া ইয়াত দিছোঁ ময়দা। ময়দা দিছোঁ দুচামুচ। তাৰপিছত এয়া দিছোঁ কৰ্ণফ্লোৰ। কৰ্ণফ্লোৰ দিছোঁ দুচামুচ। আৰু এয়া হ'ল বেচন। বেচনো ঠিক একেদৰে দুচামুচ দিছোঁ। আৰু ইয়াত মই এটা কণী দি দিছোঁ। এতিয়া আমি মছলাখিনি দিম। মছলাখিনি যিখিনি আমি সাধাৰণতে মাংস বনাওঁতে ব্যৱহাৰ কৰোঁ সেই একেখিনি মছলাই ইউজ কৰিম। সেইখিনি হৈছে জিৰা পাউডাৰ, ধনিয়া গুড়ি, ৰেড চিল্লি, গৰম মছলা, মিট মছলা সেইখিনিয়ে। ইয়াৰ পিছতে ইয়াত অলপ মই নেমু ৰস চেপি দিছোঁ আৰু আপোনালোকে নেমুৰ সলনি ভিনেগাৰো ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া আমি এইখিনি ভালদৰে সানি ল'ম গোটেইখিনি। আৰু যেতিয়ালৈকে এইখিনি ভালদৰে মিক্স নহয় তেতিয়ালৈকে আপোনালোকে সানি থাকিব। আৰু এতিয়া ইয়াত দিম আমি নিমখ আৰু ইয়াৰ পিছতে দিম হালধি। এয়া মই এনেদৰে হালধিখিনি দি ল'লোঁ। আপোনালোকে নিজৰ জোখমতে দি ল'ব হালধিখিনি। আৰু এয়া মই ভালদৰে এনেকৈ সানি ল'লোঁ আকৌ এবাৰ। এয়া মই মাংসখিনি এনেদৰে ভালকৈ সানি ল'লোঁ আৰু ইয়াৰ পিছতে এঘণ্টাৰ বাবে ফ্ৰিজত মেৰিনেট হ'বলৈ ৰাখি থওঁ। এয়া আমাৰ মাংসখিনি এঘণ্টা ফ্ৰিজত ৰখা হৈ গ'ল আৰু এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। এতিয়া আমি ফ্ৰাই কৰিবৰ কাৰণে ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে যিকোনো ধৰণৰ কুকিং অইল ব্যৱহাৰ কৰিব পাৰে। এয়া আমি মেৰিনেট কৰা চিকেনখিনি এনেকৈ দি যাম আৰু চাব যাতে ইয়াত লাগি নাযায়। অলপ আঁতৰাই আঁতৰাই দিব মাংসখিনি। আৰু বন্ধুসকল আপোনালোকে এটা কথা মনত ৰাখিব যে তেলখিনি সম্পূৰ্ণৰূপে গৰম হোৱাৰ পিছতহে চিকেনখিনি তেলত দিব আৰু চিকেনখিনি দিয়াৰ পিছত মিডিয়াম ফ্লেমত গেছটো ৰাখিব। এতিয়া চিকেনখিনি দিয়াৰ পিছত আমি হেতাৰে অলপ লাহে লাহে লৰাই দিছোঁ যাতে ইটোৰ লগত সিটো লাগি নধৰে। বন্ধুসকল আপোনালোকে দেখিব যে চিকেনখিনি অলপ সময়ৰ পাছত এনেদৰে ৰঙচুৱা হ'বলৈ ধৰিছে। আৰু আপোনালোকে অলপ দেৰি গেছটো মিডিয়াম ফ্লেমত ৰাখি চিকেনখিনি ভালদৰে সিজিবলৈ দিব।
এটা দেখিছেনে চিকেন পকোড়াখিনি কিমান ধুনিয়া কালার হৈছে আৰু এনেদৰে কালার হলে জানিব যে পকোড়াখিনি ভালদৰে ভিতৰৰ পৰা সিজিছে এতিয়া আমি পকোড়াখিনি এটা পাত্ৰত এনেদৰে কাহিলোঁ বাকি থকা চিকেনখিনিও মই একেটা প্ৰচেছতে দি যাম আপোনালোকেও ঠিক একেদৰে কৰি যাব গুটে চিকেন পকোড়াখিনি বনোৱা হৈ গল দেখিছেনে আপোনালোকে কিমান সহজতে আমি খুব সুন্দৰকৈ টেস্টি চিকেন পকোড়া ৰেচিপি ঘৰতে তৈয়াৰ কৰিব পাৰো আপোনালোকেও এনেকৈ ঘৰতে ট্ৰাই কৰি চাব বন্ধুসকল আজি ৰেচিপিটো কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদি ভিডিওটো ভাল লাগে লাইক কৰিব শেয়ার কৰিব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিছো ধন্যবাদ